কাছাৰৰ বৰখলা বিধানসভা সমষ্টিৰ শিলচৰ কালাইনত ৰাস্তাৰ ওপৰত ভাংগাৰপৰ পুলিচ আউটপোষ্টৰ কাষতে হাৰাং নৈ দলংখনত ডাঙৰ ফাট মেলিছে। ইপিনে কানখাৰ নৈ বিভাগীয় কৰ্তৃপক্ষৰ প্ৰতিদিনে এই ভঙা দলঙেৰে সৰু বৰ গাড়ী এই পথেৰে যাতায়াত কৰি আছে। কেতিয়া দলংখন ভাঙি বাহন নদীত পৰিব তাৰ ঠিকনা নাই। যদিও কৰ্তৃপক্ষৰ যান বাহন চলাচলৰ নিষেধাজ্ঞা জাৰি কৰিছে, তথাপিও অব্যাহত ৰাখিছে যান বাহনৰ চলাচল। আমি দেখিছো আজি তিনি বছৰ হৈ গ'ল এই ব্ৰিজখন লৈ আপোনালোকে বহুত নিউজ কৰি আছে, কিন্তু এইটো গভৰ্ণমেণ্টে কি কৰি আছে বা জানো? কাম হোৱা নাই। ইয়াত ল'ৰা ছোৱালী, স্কুল ষ্টুডেণ্ট আৰু বুজুৰ্গ মানুহ এই ৰাস্তাৰ পৰা গৈছে, গাড়ীবিলাক এই এক্সিডেণ্ট হোৱাৰ চান্স আছে। আৰু ব্ৰিজটো বেছিদিন হেৰি নহ'ব, এই ভাঙি পৰি যাব যেনেকৈ লাগিছে। গাড়ী এতিয়াও বন্ধ হোৱা নাই, কিন্তু এইটো গভৰ্ণমেণ্টৰ কিবা কাৰণত লগা নাই। আপোনালোকে বহুত নিউজ কৰিছে, এইটো কিবা কামত অহা নাই। কাৰণটো হ'ল কি, সিহঁতে বুট ল'বলৈ কাম কৰিব নালাগে নহয়, ইহঁতে বুট কৰিবলৈ হিন্দু মুছলিম কাৰ্ড খেলি দিলে হৈ যায়। এইটো কাৰণে আৰু ইয়াত ডেলিমিটেশ্যন কৰিছে, এতিয়া আগতো কাম কৰা নাই, এতিয়া ডেলিমিটেশ্যন কৰিছে। বৰখলা লগভগ প্ৰায় 50,000-60,000 বুট বেছি হৈছে। আমাৰ বৰাকবেলি যিমানটো হেৰি আছে সিহঁতে জানিছে যে ইয়াততো কাম কৰিব নালাগে, আমি হিন্দু মুছলিম কাৰ্ড খেলিম, ইয়াত MLA হৈ যাম। হে, আৰু তো সোণাইৰ পৰা বেলেগত একো আৰু কেণ্ডিডেট নিজিকে, ইয়াতে BJP জিকিব, তো আমি কাম কৰিব নালাগে। সেইটো কাৰণে কাম কৰা নাই ব্ৰিজখন, আমাৰ মনত তেনেকৈ লাগিছে। তো নিউজ দি কি লাভ হ'ব, সিহঁতেতো কাম কৰিব নালাগে। সেইটো কাৰণে ইমান দিন হৈছে আপোনালোকে বাৰবাৰ নিউজ কৰিছে, আজি তিনি বছৰমান হৈ গ'ল কিন্তু একো কাম হোৱা নাই। ব্ৰিজখন যেনেকৈ আছিলে তেনেকৈয়ে আছে। তো আমি দেখিছোঁ ইয়াত আমাৰ ৰাজ্যৰ মানুহ যেতিয়া সচেতন নহ'ব, আজি গভৰ্ণমেণ্টে কি কৰিছে একো কৰা নাই। সিহঁতে কালি কিবা খাব, কি কাপোৰ লগাব, কি কৰিব, সেইটোৱে চলি আছে। আৰু 70% মানুহ এতিয়া কমিউনেল হৈ গ'ল। আমাক যদি এতিয়া বৰখলাত MLA টিকেট দিয়ে আমি জিতি যাম, চিজৰ দিলে আমি জিতি যাম, যেতিয়া ডুবলিত গ'লে আমি UDF বা কংগ্ৰেছৰ ল'লে তাতে আমি জিকি। বৰখলাৰ পৰা তদঞ্জয় চক্ৰৱৰ্তীৰ ৰিপৰ্ট, এনি ভাৰত 24। অভিনয় কৰাৰ হেঁপাহ আপুনি পুহি ৰাখিছে নেকি? আপোনাৰ অভিনয় কৰাৰ অভিজ্ঞতা নাই, কোনো কথা নাই, আপোনাৰ বাবে আহিছে সোণালী সুযোগ। 29 ছেপ্টেম্বৰত দিনৰ 9 বজাৰ পৰা নিশা 8 বজালৈ বলিউড তথা হলিউডৰ চিনেমাৰ বাবে অডিশ্যন হবলৈ গৈ আছে গুৱাহাটীৰ কাহিলীপাৰা স্থিত জ্যোতি চিত্ৰবনত। 5 বছৰ বয়সৰ পৰা 17 বছৰ ব্যক্তিয়ে কৰিব পাৰিব অংশগ্ৰহণ। পঞ্জীয়ন হব বিনামূলীয়া, নিৰ্দিষ্ট ৱেবছাইটত কৰিব পাৰিব আবেদন।